খন্তেক বাণিজ্যিক বিরতির পিছত পুনৰ উভতি আহিছো আমাৰ এই বিশেষ অনুষ্ঠান সাম্প্ৰতিকলৈ। আমি কথা পাতি আছো কেইটামান শিশুৰ সৈতে আৰু তেওঁলোকৰ পৃথিৱীখনত আমি ভুমুকি মাৰি চোৱাৰ প্ৰয়াস কৰিছো। মই তোমাৰ ওচৰলৈ আহিছো জেনিত। তোমাৰ কেনেকুৱা গীত বেছি ভাল লাগে? ভূপেন হাজৰিকাৰ গীত ভাল লাগে, জয়ন্ত হাজৰিকাৰ গীত ভাল লাগে? মোৰ ভূপেন হাজৰিকাৰ গীত বহুত ভাল লাগে। ভূপেন হাজৰিকাৰ গীত ভাল লাগে। ভূপেন হাজৰিকাৰ গীত তুমি বহুত শুনিছা, বহুত গীত আছে তেওঁৰ। কোনটো গীত বেছি ভাল লাগে? মানুহে মানুহৰ বাবে সেইটো গীত গাবা? ঠিক আছে, গোৱা। মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে, অকণি সহানুভূতিৰে ভাবিব কোনে সুন্দৰ। আচলতে কোনো ধৰণৰ আখৰা অবিহনে এনেকৈ গীত গোৱাটো কষ্টকৰ, যদিও মই আটাইকেইগৰাকী তোমালোক যিসকল আছা তোমালোক খুবেই প্ৰতিভাৱান আৰু তোমালোক আগলৈও আৰু বেছি উজ্বলি উঠিবা, সেই আশা ৰাখিছোঁ। মই হৰ্ষিতা তোমাৰ ওচৰলৈ আহিছোঁ। এই অনুষ্ঠানত তোমালোকে যিবোৰ গীত শুনিছা কেনেকুৱা লাগিছে তোমাৰ ইয়াত থাকি? বহুত ভাল লাগিছে। আচলতে তোমালোকৰ কাৰণে তোমাক যদি এতিয়া মই আৰু বেলেগ এটা গীতৰ কথা গাবলৈ কওঁ, কিন্তু গীত এটা গাবলৈ ক'ম, কিন্তু তাৰ আগত আমি দৰ্শকসকলক এটা তবলা বজাইছে এটি শিশুৱে। এই তবলা বজোৱা শিশুটি আমি দেখুৱাই ল'ব খুজিছোঁ। এটা বিশেষ প্ৰতিভা আছে তেওঁৰ আৰু তবলা বজোৱা শিশুটি আমি দেখুৱাম, তাৰপিছত আমি গানলৈ আহিম। বয়স তেনেই কম, 3 বছৰৰ কম হ'ব তেনে এটি শিশু। আচলতে এই এনেকুৱা ধৰণৰ শিশু আমাৰ অসমতো আছে, বহুত আছে। আমি তেওঁলোককো তুলি ধৰিম আমাৰ নিউজ টাইম অসমৰ অনুষ্ঠানৰ জৰিয়তে। এই মুহূৰ্তত মই তোমাৰ গীতৰ ওচৰলৈ আহিব খুজিছোঁ। তুমি কোনটো গীত গাবা? অজয় মলয়া, খুব জনপ্ৰিয় গীত। Thank you.
জুৰে মালয়া কোন দেখলৈ বাতৰিনিয়া এই মাটিতে কহুৱা বন এবাৰ খুবেই সুন্দৰ। আৰু এতিয়া মই আকাশদ্বীপৰ ওচৰলৈ আহিছোঁ। কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে। তুমি ষষ্ঠ শ্ৰেণীত পঢ়া আৰু আমাৰ ইয়াত এওঁলোক যিসকল আছে কোনোবাই তৃতীয় শ্ৰেণীত পঢ়ে জেনিথে, তাৰপিছত এওঁলোকে পঞ্চম শ্ৰেণীত পঢ়ে আৰু তুমি পঢ়া ক্লাছ ফ'ৰ চতুৰ্থ শ্ৰেণীত পঢ়ে। এই ধৰণৰ তোমালোকৰ গীতৰ মাজেদি তোমালোকৰ যি প্ৰতিভা আমি দৰ্শকক দেখুৱাৰ প্ৰয়াস কৰিছোঁ। ভাল লাগিছেনে তোমাৰ? হয়। আৰু এই ধৰণৰ অনুষ্ঠানত তুমি আগতে অংশ লৈছা বা তোমাৰ যি বিদ্যালয় আছে বিদ্যালয়তো গীত পৰিৱেশন কৰা, তুমি ইতিমধ্যে পুৰস্কাৰ পাইছা। এতিয়া যদি মই তোমাক বেলেগ এটা গীতৰ কথা কওঁ, কেনেকুৱা ধৰণৰ গীত তুমি গাবা? আমাৰ আখৰা নাই তথাপিতো এখেতসকলৰ লগত সুন্দৰভাৱে এটা গীত যদি গাবলৈ কওঁ, কি গীত গাবা? মই মোৰ প্ৰিয় গায়ক শ্ৰদ্ধাৰ সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা দেৱৰ এটি গীত গাইছো। ঠিক আছে। বহু আস্থাহীনতার বিপরীত
ধন্যবাদ অতি সুন্দর কিছু সময় পিছত আমি উলুতা কৈ এটা গীত শুনিম কিন্তু এইখিনি মুহূর্তত আমি দর্শকসকলক দেখুৱাব খুজিছো বাহিবাদন কৰা এটি কুৰিয়াৰ শিশু বাহিবাদন কৰি অনুষ্ঠান পৰিৱেশন কৰিছিল লগত কেইবাটাও অন্য শিশু আছিল তেনেকুৱা ধৰণৰ শিশুৰ দৃশ্য সাধাৰণতে আমাৰ বিহুৰ সময়ত ঢোল বজোৱা শিশুসকলক দেখিবলৈ পোৱা যায় অন্য বাদ্যও আমাৰ শিশুসকলে বজাব পাৰে তেনেকুৱা ধৰণৰ অনুষ্ঠানো আমি লৈ আহিম নিউজ টাইমৰ আমাৰ এই অনুষ্ঠানৰ মাজতে কিন্তু এতিয়া দেখুৱাইছোঁ বাহি বজোৱা এটি কণমানি শিশু আমি তোমালোকৰ ওচৰলৈ আকৌ উভতি আহিম তোমালোকৰ কথা পাতিম আচলতে আমি শিশুসকলৰ সৈতে আজি সময় কটাইছোঁ তেওঁলোকৰ প্ৰতিভাৰ উমান ল'ব বিচাৰিছোঁ আৰু তেওঁলোকক এখন মঞ্চ দিব খুজিছোঁ য'ত তেওঁলোকে তেওঁলোকৰ প্ৰতিভা দৰ্শকৰ ওচৰলৈ লৈ যাব পাৰে আমি আৰু এনে অনুষ্ঠান আয়োজন কৰিম কিন্তু এইখিনি মুহূৰ্তত এতিয়া ল'ব লাগিব সৰু এটা বাণিজ্যিক বিৰতি